এই ভিডিঅ'টোৰ বাবে মেক্সিমা এণ্ড মিনিমাৰ ইকনমিক এপ্লিকেশ্যনৰ এটা নিউমাৰিকেল প্ৰব্লেম লৈছোঁ মেথামেটিকেল ইকনমিক্সৰ পেপাৰৰ পৰা। কুৱেশ্যনত দিছে গিভেন টোটেল ৰেভিনিউ ইজ ইকুৱেল টু 100Q minus 2Q squared and TC equals 20Q plus 10. Find profit maximizing output and maximum profit. মানে আমি উলিয়াব লাগে কিমানটা আউটপুট লেভেলত ফাৰ্মৰ প্ৰফিট মেক্সিমাম হ'ব আৰু আমাৰ মেক্সিমাম প্ৰফিটৰ এমাউণ্ট কিমান হ'ব। ইয়াৰ বাবে আমি প্ৰথমতে উলিয়াব লাগিব প্ৰফিট ফাংচনটো কি হ'ব। প্ৰফিট অৰ পাই। প্ৰফিট কেনেদৰে উলিয়াই যে টোটেল সেলস ৰেভিনিউ বা টোটেল ৰেভিনিউ মাইনাস টোটেল কষ্ট। দ্যাট ইজ সেল কৰি আমি কিমান পালো মাইনাস আমি প্ৰডাক্টৰ বাবে কিমান কষ্ট ইনকাৰ কৰিছো। সো টিআৰ দিয়া আছে 100Q minus 2Q squared. Then total cost কিমান দিয়া আছে যে 20Q plus 10. 20Q plus 10. এতিয়া জাস্ট সিম্পলিফাই কৰি দিয়া 100Q minus 2Q squared minus 20Q minus into plus minus 10. Q squared পাৰ্টটো আগত লিখি দিয়া minus 2Q squared. Then 100Q minus 20Q 80Q আৰু লাষ্টত হ'ব minus 10. So profit ফাংচনটো উলিয়ালো। এতিয়া আমি উলিয়াব লাগে কিউৰ ভ্যালু কিমান হলে প্ৰফিট মেক্সিমাম হ'ব। সো তাৰ বাবে আমি মেক্সিমাৰ কন্ডিশন দুটা মনত পেলাব লাগিব। সো ফাৰ্স্ট অৰ্ডাৰ কন্ডিশন ফৰ maximum profit requires maximum first order condition to কি আছিল যে dy by dx is equal to 0 কিন্তু আমি profit function তোৰ maximum value উলিয়াব যাই আছো তাৰ বাবে ইয়াতে লিখিব লাগিব dy by dq is equal to 0 that is derivative of the profit function is 0. So d by dq profit function to কি পালো ইয়াতে লিখি দিম minus 2q squared plus 80q minus 10 equals 0. এই ফাংশনটোৰ ডেৰিভেটিভ উলিওৱা with respect to q ইয়াৰ ডেৰিভেটিভ হ'ব minus 4q then 80q ডেৰিভেটিভ 80 10ৰ ডেৰিভেটিভ 0 minus 4q equals minus 80. Therefore, q equals minus 80 by minus 4. So, q value palu 20. That means output jetia 20 units hoy, tetia profit function tur slope 0 hoy. Derivative mane ki slope. এতিয়া আমি চাব লাগিব যে সেকেন্ড অর্ডার কন্ডিশন ফর ম্যাক্সিমাম প্রফিট স্যাটিসফাই হবনে নহয়। The second order condition for maximum profit requires second order condition to কি আছিল যে d square pi by dq squared is less than 0. That is second order derivative of the profit function কি হ'ব লাগিব যে 0তকৈ কম হ'ব লাগিব বা নেগেটিভ হ'ব লাগিব। d square pi by dq squared is equal to d by dq of d pi dq. That is profit function tur first order derivative or derivative. d by dq d pi dq কিমান পাইছিলো চোৱা d pi dq ৰ ভ্যালু পাইছিলো আমি minus 4q plus 80 minus 4q plus 80 ইয়াৰ ডেৰিভেটিভ minus 4 আৰু 80 ৰ ডেৰিভেটিভ 0 সো আমি সেকেন্ড অৰ্ডাৰ ডেৰিভেটিভ টু কিমান পালো যে minus 4 which is less than 0 সো আমাৰ সেকেন্ড অৰ্ডাৰ কন্ডিশন টু স্যাটিসফাই হৈছে।
So আমি এনেদৰে লিখিব পাৰো যে at output Q equals 20, the firm earns maximum profit. Therefore, at Q equals 20, profit is maximum. এতিয়া আমি উলিয়াব লাগিব maximum profitৰ amountটো. So, when Q is equal to 20, Qৰ value 20, আমি profit functionটোত বহাই দিম. Profit functionটো কোনটো আছিল যে এইটো. এই functionটো মই তলত আকৌ এবাৰ লিখি লৈছো. ইয়াতে Qৰ ঠাইত 20 বহাই যাব লাগিব. So minus 2 into 20 squared plus 80 into 20 minus 10. 400 into 2, 800 plus 80 into 20 কিমান হ'ব? 1600 minus 10. 1600 minus 800 equals 800. Then minus 10. 790. So আমি maximum profitৰ amount পালো rupees 790 বা 790 units of money. So এইটো হৈছে আমাৰ final answer. তোমালোকে এনেকে লিখি দিবা যে the maximum profit of the firm is rupees 790. আজিৰ বাবে ইমানে. Thank you.